নমস্কার বন্ধুবোধে, আজি এগারো আগষ্ট 1 তারিখ আজিৰে পৰা সমগ্ৰ ভাৰতবৰ্ষত আমাৰ অসমতো আধাৰ কাৰ্ড আৰু ভোটাৰ কাৰ্ড লিংক কৰাৰ এক সোণালী সুযোগ আহি পৰিছে। আজিৰে পৰা বাধ্যতামূলক হৈ পৰিছে ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ড। গতিকে কেনেকৈ আপোনালোকে ভোটাৰ কাৰ্ড আৰু আধাৰ কাৰ্ড লিংক কৰিব লাগে মোবাইলৰ মাধ্যমত আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। প্ৰথমে আপুনি প্লে' ষ্ট'ৰত যাব, প্লে' ষ্ট'ৰত গৈ এতিয়া আপুনি NBSP বুলি মোবাইল এপ, মই NBSP বুলি টাইপ কৰিব লাগিব। ইয়াতে ভোটাৰ হেল্পলাইন এপটো ইনষ্টল কৰি দিব লাগিব। ইনষ্টল হৈ আছে, বেছি এনভিত আপুনি মাত্ৰ অনলাইনবিলাক আপুনি ষ্টেটটো চিলেক্ট কৰিব। আসাম ষ্টেটেলছত আহি যাব, ইয়াত আপুনি প্ৰচিডত মাৰি দিব। ইয়াত মোৰ আইডিটো ফুল হৈছে টাইপিঙত। অ'কে, এতিয়া আপুনি প্ৰচিডত ক্লিক কৰি দিয়ক। ইয়াত সম্পূৰ্ণ ডিটেইলছখিনি আহি গৈছে, আপোনাৰ নাম, আপোনাৰ ঠিকনা, এইটো আপুনি নেক্সট কৰি দিব। এতিয়া আপুনি ইয়াত আধাৰ কাৰ্ডৰ নম্বৰটো আহি যাব, 3 ডিটেইলছখিনি আহি গৈছে। আপুনি চাই ল'ব পাৰে, যদি এডিট কৰিব লাগে আপুনি বেক কৰি যাব পাৰে। কনফাৰ্ম হ'ব, কনফাৰ্ম হৈছে, কনফাৰ্ম হৈ গৈছে। এতিয়া এটা আপোনাৰ ৰেফাৰেঞ্চ নম্বৰ আছে, সেইটো আপুনি ৰাখি থৈ দিব পাৰে। আপোনাৰ পাছৰ আছে, এতিয়া আছে ফৰ্মেটৰ আছে, আপোনাৰ ৱেবছাইটৰ মিটাম, ৱেবছাইটৰ মিটাম কৰিব লাগিলে আপুনি ভিডিঅ'টো ফৰ্মত দিছে।